বান সাহায্য বিতৰণ কৰিবলৈ গৈ বিপদৰ সন্মুখীন কৃষি মন্ত্ৰী বালিচৰত আবদ্ধ হয় মন্ত্ৰী অতুল বৰাৰ নাও হয় বুকাঘাটৰ ডিছুইং পঞ্চায়তৰ লহৰে চাপৰি লৈ বান সাহায্য আৰু বান পৰিস্থিতিৰ বুজ লবলৈ গৈ বিপদত পৰিল কৃষি মন্ত্ৰী অতুল বৰা বাৰিষাৰ বানত উফন্দি থকা ব্ৰহ্মপুত্ৰৰ বুকুত যন্ত্ৰচালিত নাৱেৰে লহৰে চাপৰি লৈ গৈছিল মন্ত্ৰীগৰাকী তেওঁৰ লগত অগপদলৰ বোকাখাট জিলাৰ সভাপতি জগত কলিতাৰ উপৰিও ভালে সংখ্যক বিষয়ববীয়া আৰু বোকাখাটৰ ৰাজচক্ৰ বিষয়াও গৈছিল যন্ত্ৰচালিত নাৱেৰে গৈ লহৰে চাপৰিত বানাকান্তৰ মাজত বান সাহায্য বিতৰণ কৰে মন্ত্ৰীগৰাকীয়ে তেতিয়ালৈ সকলো ঠিকে আছিল কিন্তু বানাকান্তৰ পৰিস্থিতি বুজ লৈ উভতি অহাৰ পথতেই লাগিল অথন্তৰ আন্ধাৰৰ মাজতে উফন্দি থকা ব্ৰহ্মপুত্ৰৰ বালিচৰত আবদ্ধ হয় মন্ত্ৰী অতুল বৰাৰ নাও ইয়াৰ মাজতে নাওযাত্ৰী আৰু নাৱৰীয়াৰ প্ৰচেষ্টাত বালিচৰৰ পৰা মুকলি হয় অতুল বৰাৰ নাও ৰাতিৰ আন্ধাৰৰ মাজেৰে ভৰালুইটেৰে ভটিয়াই আহি বহু পলমকৈ পুৰুৱাবাহীৰ নিকৰি ঘাটত নাও চপাবলৈ সক্ষম হয় অতুল বৰাই ইফালে ব্ৰহ্মপুত্ৰৰ বুকুত অতুল বৰাৰ নাও আবদ্ধ হোৱাৰ খবৰ বিয়পি পৰাৰ বাবে সমগ্ৰ বোকাখাটতে চাঞ্চল্যৰ সৃষ্টি হয় বোকাখাটৰ মহকুমাধিপতি আৰু আৰক্ষীৰ দল গৈ নিকৰি ঘাটত উপস্থিত হয় বহু প্ৰচেষ্টাৰ অন্তত নিশা 9 বজাত নিকৰি ঘাটত উপস্থিত হয় কৃষি মন্ত্ৰী অতুল বৰাৰ নাও কেনেকুৱা অনুভৱ আজি যাত্ৰাত যি বিপদ সংকুল যাত্ৰা আমি সন্মানীয় কৃষি মন্ত্ৰী মহোদয় ৰাস্তাত যাওঁতে নদীৰ মাজতে আমি কেইবাবাৰো আবদ্ধ হৈছোঁ এতিয়া আমি ব্ৰহ্মপুত্ৰৰ মাজতে আছোঁ ৰাতি আন্ধাৰ নাৱৰ চলাচলৰ ক্ষেত্ৰত অসুবিধা হৈছে গতিকে ভগৱানৰ ওচৰত আমি প্ৰাৰ্থনা কৰিছোঁ সকলোৱে আশা কৰিছোঁ ব্যুৰো ৰিপৰ্ট নৰ্থ ইষ্ট নাও